মইনা সকলোৰে সুন্দৰী চুলি পকা যৌবনে গৰকা তোৰ দেহা তোক দেখিলে ককাও হ'ব খোজে ডেকা অসমীয়া সংগীত জগতৰ বাবে ভাল খবৰ শীঘ্ৰে মুকলি কৰা হ'ব কণ্ঠশিল্পী ভৃগু কাশ্যপৰ কণ্ঠত এটি নতুন গীত কণ্ঠশিল্পী গৰাকীৰ এইবাৰৰ গীতটিৰ নাম মইনা মুকুদে আপুনি ভৃগু কাশ্যপক কেনেকুৱা পায় জনাবলৈ নাপাহৰিব যদি আপুনি ভৃগু কাশ্যপক ভাল পায় তেন্তে আমাৰ চেনেলটি এতিয়াই সাবস্ক্ৰাইব কৰিব লগতে যদি আপুনি ফেচবুকত চাই আছে তেন্তে ফেচবুক পেজখন ফলো কৰি দিব আৰু আপোনাৰ বন্ধুবৰ্গলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি আমাক আগবাঢ়ি যোৱাত সহায় কৰিব কণ্ঠশিল্পী ভৃগু কাশ্যপে কি ক'লে চাওক আমাৰ বিশেষ প্ৰতিবেদন মতি গতি ভাল দেখা নাই এনেকৈনো শুনখনি কোনে কতে পায় আমি হলে মতি গতি ভাল দেখা নাই এনেকৈনো শুনখনি কোনে কতে পায় ধুনীয়া তই আছিলি আৰু খুব চৈলি নাজানো কি জড়িবুটি খাই মইনা দে দে প্ৰেমৰ পাত পঢ়াই দে মইনা মৰম মানে কি বুজাই দে ও মইনা একে একে দুই কবি নে এ মইনা কিনো লাগে তো কবি নে আৰু অলপমান দেৰিকে আমি গানটো আপোনালোকলৈ আগবঢ়াই দিম চ' সকলোৰে গেটাৰ্থে মই জনাই দিওঁ যে অনিত গগৈ আমাৰ প্ৰত্যেকজন মানুহৰ বাবে প্ৰত্যেকজন অসমৰ নাগৰিকৰ বাবে খুব এটি চিনাকি নাম প্ৰায় 20টাতকৈও বেছি বছৰ তেখেত আমাৰ ইণ্ডাষ্ট্ৰিটোৰ বাবে কাম কৰিছে হয় চাগে ন 20টাতকৈ বেছি হ'ব নেকি বেছি হ'ব 25 বছৰ হ'ব এবাৰ 25 বছৰ হ'ব চিলভাৰ জুবলিত আমি ভালকে উদযাপন কৰিম আৰু সেই সুনিদ্ৰাৰ লগত মই কাম কৰি আছো যোৱা 6টা বছৰৰ পৰা সুনিদ্ৰাই মোৰ বাবে লিখা প্ৰথম গানটো আছিল মই গাই দিছো আজি অকমান আপোনালোকে বহুতেই গানটো শুনিছে গানটোৰ ভিউজ প্ৰায় 2.5 কোটি মান আছে গতিকে আপোনালোকে জনাটো প্ৰয়োজনীয় যে সেই গানটো লিখিছিল কোনে মই গাইছিলোহে কেৱল গানটোৰ সংগীত কৰিছিলে পলাশ গগৈ মোৰ বন্ধু গানটোৰ কম্পজিশ্যনত সহযোগ কৰিছিলে মোৰ বন্ধু ৰাকেশ আৰু পলাশ দুয়োজনে সহায় কৰিছিলে গানটো গাইছিলো মই গানটো এনেকুৱা আছিল ও দেওবৰীয়া বজাৰলে ও মনি নব সদায় আহে মোৰেনো লগৰ বোৰে জুকাই নবক ধেমালিতে আৰু এই গানটো লিখিছিল সন্দীপ কাই তাৰপিছত সেই গানটোৰ পিছৰ বৰ্ষটোত আমি কৰিছিলো মানুহজনী মেইন উপায় নাই মানুহজনী মেইন এইটো আছিল আমাৰ ছেকেণ্ড ন এইটো ছেকেণ্ড তাৰপিছত দাদাই লিখিলে মাজত এটা বছৰ গ'ল সেইটো বছৰতে আৰু এটা গান আছিল পমিলা মানুহে কি ক'ব বুলি গান এটা আছিল নেকি মানুহে কি ক'ব না মানুহে কি ক'বতো 23 তাৰপিছত মানুহজনী মেইনটো হ'ল ছেকেণ্ড থাৰ্ডটো আহিলে আমাৰ মাইনা এনেকুৱা নহয় তাৰপিছত মানুহে কি ক'ব যি হৈ যায় ভালে হ'ব 5 নম্বৰ তোক জান বুলি মাতিবলৈ মন গৈছে ক 5 নম্বৰ 6 নম্বৰ এই বছৰৰ যিটো গান এতিয়ালৈকে মই গানটো গোৱা নাই ক'তো কিন্তু ফৰ দ্য ভেৰি ফাৰ্ষ্ট টাইম আজি লাইভত আমি গানটো এটা লাইন শুনাই দিওঁ ৰিলিজ হোৱাৰ আগমুহূৰ্তত নেকি একদম আমি হলে মতি গতি ভাল দেখা নাই এনেকৈনো সোণৰ খনি কোনে কতে পায় ধুনীয়া তই আছিলি আৰু খুব চৈলি নাজানো কি জড়িবুটি খাই মইনা দে দে প্ৰেমৰ পাঠ পঢ়াই দে ও মইনা মৰম মানে কি বুজাই দে ও মইনা একে একে দুই হবি নে ও মইনা কিনো লাগে তোক কবি নে এই গানটোৰ অন্তৰাটো যোনটো লিখিছে আৰু মই ক'ম যে সুনিদ্ৰাই এতিয়ালৈকে যিমানখিনি গান মোৰ কাৰণে লিখিলে মই সবতকে মোৰ ওন ফেভৰেট যিটো হৈ গৈছে মানে প্ৰত্যেকটো গানেই মোৰ সমানেই ফেভৰেট নিজৰ হোক বা সুনিদ্ৰাই লিখা বেলেগ গানবোৰ হোক বহুত বেছি ভাল পাওঁ কিন্তু এইবাৰ অন্তৰাত সুনিদ্ৰাই যিখিনি বস্তু দেখিলে অন্তৰাটো এনেকুৱা আছিলে সপোন দিলি দেখা কালিও মাজে নিশা আকৌ কিয় কৰিলি কাহিনী আধা লিখা বহু কথাই থাকিলে জাননে তোক কবলে হাসি ৰখা বহু মৰম থাকিলে তোক দিবলে
ইমান ধুনীয়া লাগিছে মানে এই অন্তৰাটো সেইকাৰণে আজি অফিচিয়েলি আকৌ এবাৰ সুনীতাক থেংক ইউ জনাইছো সুনীতা আশা কেনেকুৱা গানটোক লৈ পেলাই ৰাইজে ভাল পাবনে ৰাইজে ভাল পাব আমাক আগতে যেনেকে মৰম দি আহিছে এইবাৰো মৰম দিব বুলি আমি আশাবাদী আৰু মানে আমি বছৰটোৰ শেষত যদিও গানটো মুক্তি দিয়া যাব কিন্তু সেই গানটোৱে আমাৰ নতুন বছৰটো খুব ভাল কৰি তুলিব বুলি মই ভাবো আমি বিশ্বাস কৰো আমাৰ সেইটো বিশ্বাস আৰু পুলক নাথ তাৰ যিখিনি সংগীত সংযোজন সেইখিনি সঁচাকে লেখত ল'বলগীয়া আৰু গানটো এবাৰ সঁচা কথা কওঁ এটা ভিতৰৰ কথা এটা কওঁ গানটোৱে আমাক এবাৰ অকমান বেছি টাইম লোৱাইছে আমাৰ সেইখিনি আচলতে আমাৰ কম্পিটিশ্যন কেতিয়াও কোনো বেলেগ ব্যক্তিৰ সৈতে নাথাকে কেতিয়াও আমি সদায় কম্পিটিশ্যন নিজৰ লগত কৰো আৰু প্ৰত্যেকটো সময়তে ৰাইজৰ প্ৰতি আমি ইমানেই দায়বদ্ধ হৈছো যে প্ৰত্যেকটো সময়তে বেষ্ট ভাৰ্জন আমাৰ প্ৰত্যেকজনৰে যোনটো বেষ্ট ভাৰ্জনটো হয় সেইটো আমি দিবলৈ বহুত বেছি প্ৰয়াস কৰিছো আমি যোৱা 6টা বছৰ সুনীতাই মই কাম কৰিছো আৰু ফৰ দ্য ভেৰি ফাৰ্ষ্ট টাইম এইবাৰ আমি 3বাৰকে গানটো সলাইছো 3বাৰকে গানটো সলাইছো এবাৰ আগলৈ গৈছো এবাৰ পিছলৈ আহিছো আৰু এই গানটোত বহুখিনি কষ্ট জড়িত হৈ আছে কিমানটা ৰাতি সুনীতাক যে মই কিমান কষ্ট দিছো গানটোৰ কাৰণে সেইটোৰ কাৰণে আজি অফিচিয়েলি কৰিবই লাগিব সুনীতাক কিমান দিন কিমানটা নিশা আমি একেলগে গানটোৰ কাৰণে বহিছো সেইখিনি মই জানো দিগন্ত বৰদলৈ ডাঙৰীয়াই জানে মোৰ লগত থকা ভাতৃ বিত্ৰুৱে জানে আৰু সুনীত দাইটো জানিব বিকজ কষ্টটো মই তেখেতকে দিওঁ সদায় গতিকে খুব লুকিং ফৰৱাৰ্ড আমি বহুতে কৰিছো সমানেই কৰিছো চবে হয় হয় এইবিলাক আচলতে ভাল যদি আমি কিবা এটা আশা কৰো তেতিয়াহ'লে সেইখিনি কষ্ট আমাৰ লাগিবই ঠিক আছে ভালে থাকক আৰু ৰাইজক জনাও যে আমি অতি সোনকালে গানটো দি আছো গানটো বুলিম ককা অ ককা মোৰ মইনা সকলোৰে সুন্দৰী চুলি পকা অ যৌৱনে গৰকা তোৰ দেহা তোক দেখিলে ককাও হ'ব খোজে ডেকা আমি হলে মতি গতি ভাল দেখা নাই এনেকৈনো শুনখনি কোনে কতে পাই আমি হলে মতি গতি ভাল দেখা নাই এনেকৈনো শুনখনি কোনে কতে পাই ধুনীয়া তই আছিলি আৰু খুব চৈলি নাজানো কি জড়িবুটি খাই মইনা দে দে প্ৰেমৰ পাত পঢ়াই দে মইনা